অনুষ্ঠান তো করিব দিয়ক প্লিজ সকলে অনুষ্ঠান তো করিব দিয়ক আমাৰ আগতে সকলে অনুষ্ঠান তো করিব দিয়ক ভালদৰে কাৰণ আপোনালোকে যদি নমস্কাৰ সকলোকে আৰু বহুত বহুত ধন্যবাদ দিয়ালা আৰু এনেকৈ মৰম কৰা হৈ আৰু বৰগাঁৱৰ আগতে মই আহিছিলোঁ নাকাটি হিলত ওপৰত গৈছিলোঁ তো ভালনে সকলোৰে তো সাক্ষী বহুত বহুত ধন্যবাদ সকলোকে আমি আৰু কথা পাতিম তেওঁলোকৰ লগত ঢেৰ কথা পাতিম আপোনালোকৰ প্ৰশ্ন থাকিব নিশ্চয় আমি এই বিষয়ে আগবঢ়াই নিম ইয়াৰ পিছতে মই কৈছোঁ আমাৰ তো সকলোকে ধন্যবাদ জনাইছো এম এল এ অহাৰ বাবে তাৰ লগতে বঙাইগাঁৱত আজি নাকাটিত আজি ডিম্পু আহিছে কেনেকুৱা লাগিছে তো ইমান মানুহ আহিব বুলি ভবা নাছিলোঁ বহুত মানুহ ভৰ্তি হৈ গৈছে তো ধন্যবাদ সকলোকে আৰু লাষ্ট বাৰ এবাৰ চিঞৰি দিয়ক সকলোকে নমস্কাৰ জনাইছোঁ একচুৱেলি মই ধুবুৰী ডিষ্ট্ৰিক্টত চাপৰত থাকোঁ আৰু মই যোৱাবাৰো বঙাইগাঁও ইউটিউবাৰ মিটআপত আছিলোঁ আৰু মোন মালাকাৰ আতিকুল এওঁলোকৰ লগত মোৰ খুবেই ভাল সম্পৰ্ক মই ধুবুৰী জিলাৰ ইউটিউবাৰসকলৰ লগত মোৰ যিমান সম্পৰ্ক তাতকৈ বেছি সম্পৰ্ক বঙাইগাঁও জিলাৰ লগত কিয় নাজানো তেওঁলোকে সদায় মাতে আৰু আহোঁ আৰু আজি ইমান উৎসাহ দেখুৱাব আপোনালোকে মই ভবা নাছিলোঁ আৰু ইমান ইউটিউবাৰ ইয়াতে লগ হৈছে আৰু ইমান মানুহ লগ হৈছে সেইটো চাই বহুত ভাল লাগিছে আৰু মই একচুৱেলি মই এজন ৰিটায়াৰ্ড পাৰ্চন হয় মই চাপৰ হায়াৰ ছেকেণ্ডাৰী প্ৰিন্সিপাল আছিলোঁ ৰিটায়াৰ্ড হৈছোঁ এতিয়া ইউটিউবাৰসকলৰ লগত জড়িত হৈ আছোঁ আৰু এই ইয়ং ইউটিউবাৰসকলৰ যিমান উৎসাহ উদ্দীপনা আৰু ইমান স্মাৰ্ট সেইটো দেখি মোৰ সঁচাকৈ ভাল লাগে কাৰণে তেওঁলোকৰ লগত জড়িত হৈ আছোঁ মই এই ইউটিউবৰ কাৰণে আপোনালোকে সকলোৱে হাততালি দিব বঙাইগাঁও ইউটিউবাৰ দীৰ্ঘায়ু হওক ধন্যবাদ আৰু আজি ইয়াতে নাকাটিত যোনটো অনুষ্ঠান হৈছে মোৰো এইটো খুব ভাল লাগিছে আৰু এটা মুন্দা আৰু সকলো কষ্ট কৰিছে কাৰণে এটা হাত চাপৰি ধন্যবাদ থেংক ইউ জ্ঞানদীপ চিনাকি দিব দৰকাৰ আছে জানো প্ৰয়োজন আছে জানো আমাৰ মৰমৰ ডিম্পু ৱেলকাম বেক টু মই ফ্ৰম নাকাটি এইটো ভিডিঅ' নহয় সঁচাকৈ কেতিয়াও ভবা নাছিলোঁ ইমান মানুহ মানে মই নাকাট মই বঙাইগাঁও আহিছোঁ তিনিবাৰো আহিছোঁ বৰজৰা ৱাটাৰফল ডুইজিং ফেষ্টিভেল হেলিকপ্টাৰত উঠিছোঁ আৰু বঙাইগাঁও আহিয়ে থাকোঁ কিন্তু নাকাটি মানে চাগে এই দিনটোৰ কাৰণে ৰখি থকা গৈছিল আৰু কি ক'ম আৰু বহুত বহুত ধন্যবাদ এনেকৈ আহিছে চেজ দে আৰ নাজানো মই কি ভিডিঅ' বনাইছোঁ বা কি আপোনালোকক দিব পাৰিছোঁ কি চাই ভাল পাইছে নাজানো কিন্তু ইমান মানুহৰ মৰম জাষ্ট ভিডিঅ'ৰ দ্বাৰা মই কেতিয়াও আশা কৰা নাছিলোঁ বহুত বহুত ধন্যবাদ আৰু ইয়াত যিসকলে ভিডিঅ' বনাই আছে আশা কৰিছোঁ সকলোৱে এনেকৈ যাতে মৰম পাওক সকলোৰে ভিডিঅ' সকলোৱে চাওক আৰু এনেকৈ এই বঙাইগাঁওখন সম্পূৰ্ণ অসম নহয় ভাৰতক চব ঠাইতে চিনাকি হৈ পাৰক এই নাকাটি পাহাৰক চিনাকি হৈ পাৰক থেংক ইউ থেংক ইউ ভাই মোৰ ভাষণ চাখন দিয়া ভাষণ চাখন দিয়া অভ্যাস নাই কিবা কিবা যদি কুৱেশ্যন আছে কাৰোবাক সুধিব পাৰে এনচাৰ দিম এইকে মিটআপ বুলি ইয়াকে কয় ন থেংক ইউ থেংক ইউ তো এতিয়া মই এটা ইনষ্টাগ্ৰামৰ ৰীল বনাম তো এতিয়া মই এটা ইনষ্টাগ্ৰামৰ ৰীল বনাম চাব দিয়ক সেয়া চাওক নমস্কাৰ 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 আপোনালোকে যে আজিকালি জানে ৰাতি ইমান ঠাণ্ডা চকৰা হৈ যাওঁ নহয় আৰু দিনত ইমান গৰম একদম দহ বজীয়া আৰু সকলোৰে মুখৰ পৰা দহ বজীয়া হাঁহি দেখিছোঁ জয় বঙাইগাঁও এই যে নাকাটি পাহাৰ মই কেতিয়াও অহা নাছিলোঁ দেখিয়ে থাকোঁ মই স্পেচিয়েলি ৰাখিছিলোঁ এই দিনটোৰ কাৰণে গতিকে বঙাইগাঁও ইউটিউবাৰ গ্ৰুপৰ বিশেষকৈ মই মোন মালাকাৰ
আতিক ভাই আর কমু আর ইফালে আছে আমার এঙ্গর সোনালি সিনিয়াকে অনুষ্ঠানটো আগবার লৈছে তাকার মই ধন্যবাদ আর বাকি অতিথিগণ মঞ্চত আছে তেখেত আপলে নিজ নিজ বক্তব্য রাখিব মই এখিনি কব খুজু নাক কাটি এটা লেখত লবলগিয়া ঠাই পৰিগণ্য হবলৈ গৈ আছে চ নাক কাটি কানে এটা জয় Nak kati bahu upole jabo ar yak apnalok bisso orang thakibo yak akhe bage thoka gaon kekhon eta unnati mukhor pora eta rasta dekhi goi asu ar bahut nibonwa pot prokosto hobo gotike moi yak jikini youtuber bhai kol aise amar subscriber kol aise moi sokoloke ban dhonnobad gyapon korisu jate agontok dinbo apnalok khub boy mongolmoy hoy tar kamona korisu dhonnobad gurungdar pora hodai kibana kibata hiko moi aji he kisu to কেনে খবর ভালে আছে আৰু এই ঠাইখন মোৰ খুবেই প্ৰিয় কাৰণ আজি সেকেন্ড টাইম ইয়ালে আহিছো আৰু বঙাইগাঁৱৰ মৰম এৰিবনৰ আহিছো গা বেয়া আছিল আৰু গুণ্ডাতি আটিকতে জানে আৰু স্পেশালি থ্যাঙ্কস মুন লগতে আটি খুব সুন্দৰ গেমছ কৰিছে আৰু মই ভিডিও চাইনা আপোনালোকে না চাই কি চাই কেনে কল চাই কেনে কল লাগে এটা জোৰকে চিঞৰ লাগে জোকে সিয়া লাগে আৰু মই এটাই এটাই কথা কম আপোনালোকে নাভাইব যে মোৰ মিক্সৰ 3.5 লাখ সাবস্ক্রাইবার আছে বহুত ডাঙৰ ইউটিউবার মই আপোনালোকৰ মাজৰে এজন কাৰণ মই কেতিমান আগতে হৈছিল কাৰণে মোৰ সাবস্ক্রাইবার ইমান হৈছে গতিকে আপোনালোকৰ যিমান সাবস্ক্রাইবার মোৰ ইমান বুলি হ'ব ডাঙৰ বৰ নহয়ব এজন থাকিলে যেতে কোৱা লাখ থাকিলে তেনে কোৱা ঠিক আছে সকলোকে শুভেচ্ছা জনাইছো যিসকল নতুন ক্রিয়েটর আছে আপোনালোকে যেটো কন্টেন্টৰ ওপৰত ভিডিও বনাই প্ৰথমতে কন্টেন্টটো প্ৰেমত পৰিব সেই কন্টেন্টটো প্ৰেমত পৰিলেহে ভাল এটা কন্টেন্ট ভাল এটা ভিডিও আমাক দিব পাৰিব ঠিক আছে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছো জাম ভাস্কৰ দা আছে লগতে গোটেই এৰেঞ্জাৰ টিম গুৰুদা আছে ডিম্পু বৰুৱাল গোটেই মিনময় গোটেই আহিছে সকলোৰে গাৰ ঝুলকেটা হাত চাপৰি হ'ব লাগে দে হাত চাপৰি এটা দে কথা খানে থ্যাংক ইউ লাভ ইউ মজা না ইফালে হাল্লা হনাই কিন্তু বেশি হে বুড়িয়া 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 আজি উনি আহি বহুত বেশি ভাল লাগিল আৰু আজি তোমাৰ জাংগা আৰু মুন্ডা বহুত ধুনীয়াকে মানে ইভেন্ট অৰ্গেনাইজ কৰিছে আৰু সকলোৰে মৰম কাৰণে বহুত বেছি ভাল লাগিছে আৰু একবাৰ চিঞৰি দিয়া একবাৰ ভালকে মজা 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 ইভেন্টটো ভালকে যেন আগবাঢ়ি যাওক সেয়ে আশা আৰু বহুত বেছি ধন্যবাদ মজা একদম